দেখু মহ ইঞ্জিন চৰকাৰ বা ওড়িশাৰে মোহন চৰকাৰ ক'ভল ভাৱেৰে উদ্দেশ্যমূলক ভাৱেৰে মই মই মানৰ নিজৰ স্বাধীন যোনপাই আজি চৰকাৰ কু আছিল য' প্ৰশ্ৰুতি মই প্ৰথমে কয়ি সুভদ্ৰা যোজনা ঠাৰ আম্ভ কৰি এইভি মিছ কথা কৈ বা স্পফট মারি মহিল পচাশ হাজার টাকা দেবার প্রতিশ্রুতি দিয়ে সরকার কু আসা পরে তিন মাছ মধ্যে আজ যা মানে মহিলা মানুষ কেউ পড়তে রখ যাইছে তা আপন বা ওড়িশার প্রত্যেক জনসাধারণ কণা বর্তমান দ্বিতীয় পয়েন্ট হল গোটে মহিলা প্রার্থিনী য্যাডাম সুনীতি মুন চাৰি পাঁচদিন তলে বোধহয়ে মুখেৰে দেখিছিলি কি জনে প্ৰকৃত ৰাজনীতি আমি ছ যদি ব্যক্তিগত গোটেই মহিলা কোনো যি ভাৱেৰে ৰাজৰাস্তাৰে আক্ষেপ কৰলা এইটা নিতি ভাৱেৰে নিন্দা কৰা যাওঁ আজ এ ৱেমেন দেখোন আজি এই মহিলে বহুত এই উপস্থিত অতি হাজাৰ হাজাৰ মই অতি যদি মহিলা স্বৰক প্ৰকৃত স্বৰকো না গোটেই তিন তিনটা নির্বাচন মন্ডলী প্রতিনিধি করুলে ব্যক্তিগত ভাব যা তাঁকর হো আপো সমাধান হয়ে পি থা অশাড়ীন মন্তব্য দিয়ে গোটে মহিলা কু গোটে মেয়র ক্যাডিডেট কু যেভাবে ভাবে অসাধার অসৎ আচরণ করে মো মতরে সাড়ে দুই কোটি মহিলু রিপ্রেজে করি কৌচি এটা নিহত ভাবে নিদনীয় স্টেটমেন্ট গোটেই পুৰুষবি তাৰ বেগ্ৰে আপোনাৰ মানে মাধ্যমেৰে মই জানিব পাই শুনিছিল যে বজে মহিলা এই যে ৱাৰ্ড কোৱা যায় তাৰ ঠাই বিজেপি চৰকাৰ মহিলা মানুহ এই গিফ্ট দেৱত পূৰ্ব আপোনাৰ চাৰি পাঁচদিন তলে আপোনাৰ দেখি থৈ বা অফিচ বা বিজেপি অফিচৰে যেতিবা সুনীতি মাডাম এণ্ট্ৰি কৰ পুৰুষ প্ৰত পুৰুষ যাবলৈ অশা মন্তব্য দি জে পুৰুষ মুি মিডিয়ে সেই লাইন বহুত খৰাপ লাগিলা ত যা ব্যক্তিগত তাৰ থাকে বা পাৰ্টিৰে আলোচনা কৰিলে ভাল হৈ থাকে এইপৰি মই ঠকিকৰি মই মানুহ অসদা আচৰণ কৰি দুৰ্বাৱ যদি গোটেই মেয়ৰ প্ৰাৰ্থীনীকে কৰলা সাধাৰণ মহিলা সেই কণ নকৰে তো মোহন চৰকাৰক লোক মানে আস্তে আস্তে মাস ভিতরে সরকার যেভাবে ভাবে মহিলা আজ অসন্তুষ্ট হয়েরা আসলে তা আজ বি আপনার প্রমাণ দেখি দেখিপাথে